যৌতুকৰ বাবে খেদি পঠিয়ালে পত্নীক মনে মনে দ্বিতীয় বিবাহ মন গলাব নোৱাৰিলে সন্তানেও যৌতুকৰূপী মহামাৰীটোৰ গ্ৰাহত পৰিল নগাঁৱৰ এগৰাকী বোৱাৰী যৌতুকৰ বাবে এবছৰীয়া সন্তানসহ পত্নীক অত্যাচাৰ চলাই ঘৰৰ পৰা খেদি দি দ্বিতীয় বিবাহ স্বামীৰ নগাঁৱৰ নামক ৰৈনীৰ প্ৰশান্ত বৰা নামৰ এই লোকজনৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ ধনলোভী প্ৰশান্ত বৰাই আশ্ৰয় ল'লে মিথ্যাচাৰৰ উলিয়ালে পত্নীৰ মৃত্যু হ'ল তাৰ পাছতেই মনে মনে তেজপুৰত দ্বিতীয় বিবাহ ইয়াকে লৈ সোমবাৰে নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল কছাৰীগাঁও আৰক্ষী চকীত থানাৰ ভিতৰতেই পত্নীয়ে জবাবদিহি কৰিলে স্বামী প্ৰশান্তক ইমান বেয়া কাম এটা কৰিছে গতিকে তাৰ উচিত শাস্তি পাব লাগে আৰু মই 2010 চনৰ পৰা যিখিনি কষ্ট পাইছোঁ প্ৰীতিগৃহৰ পৰা পত্নীয়ে ধনৰ টোপোলা আনি নিব লাগে প্ৰশান্তক ধন নিদিলেই পত্নীক উৰেটো নিশা চলাই অত্যাচাৰ ডিঙিত চেপি ধৰে ডিঙিত ধৰি পেলাই মোলে লৈ গৈছে চুচুৰাই পেলাই লৈ গৈছে ল'ৰাটো ওচৰতে আছে সৰু কি তাৰপিছত মাকে কেৰাচিন তেল আৰু এহাতে জুই লৈ পেলাই আহিছে তোক জ্বলাই পেলোৱাই ভাল ঢেকীয়াজুলিৰ 10 নম্বৰ ৱাৰ্ডতো নাৰী নিৰ্যাতনৰ ঘটনা স্বামী গৃহ ত্যাগ কৰি থানাত এজাহাৰ দাখিল কৰিলে ভুক্তভোগী মহিলাই বিবাহিত মহিলাগৰাকীক প্ৰেমৰ জালত ফচাই আৰক্ষী বিষয়াই পলুৱাই নিয়াৰ গুৰুতৰ অভিযোগ স্বামীৰ মোৰ পত্নীক যোৱাকালি ৰাতিপুৱা বিশ্বনাথ চাৰিআলিৰ পৰা লৈ লখিমপুৰ ফালে ক'ৰবাত লুকুৱাই থৈ মানে ভাড়া ৰুমত থৈ আহিছে আজি তেখেতে মই কালি লগে লগে ঢেকীয়াজুলি থানাত আহিছোঁ হা মই থানাত আহি চাইছোঁ তেখেত নাই মিথুন চেটাৰ্জী নামৰ লোকজনে বিশ্বনাথ চাৰিআলিৰ পৰা বিয়া কৰাইছিল যুৱতীগৰাকীক বিয়াৰ পিছৰে পৰা সাধাৰণ কথাতে মহিলাগৰাকীক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ প্ৰাণে মৰাৰ চেষ্টা কৰা বুলিও অভিযোগ উঠিছে যোৱা 3 তাৰিখে তেওঁ মোক বহুত ধৰণৰ মানসিক আৰু শাৰীৰিক অত্যাচাৰ কৰি পেলাই ঘৰৰ পৰা উলিয়াই পঠিয়াই দিয়ে তাৰ বাবদে মই মোৰ মাৰ ঘৰৰ বিশ্বনাথ চাৰিআলিত গৈ মই উপস্থিত হওঁ তাৰপিছতো তেওঁ নানান ধৰণৰ গালি ধমকি দি পেলাই মোৰ ঘৰৰ ফেমিলিৰ মানুহবিলাকক মিছবিহেভ কৰিছে ৰহস্যঘন ঘটনাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ চাঞ্চল্য তেজপুৰৰ পৰা সঞ্জীৱ হাজৰিকা ঢেকীয়াজুলিৰ পৰা দিগন্ত শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ